শিবসাগৰত দুদিনীয়াকৈ বিজেপিৰ যুৱ মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা শিবসাগৰৰ পৰাই 2021ৰ বিধানসভা নিৰ্বাচনৰ ৰণতংকা বজালে বিজেপিয়ে নতুন দল সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ ভাষ্য শিপা নথকা লতাৰ জীৱনকালখন তেকিয়া ভাৰত মাতা কি শনিবাৰৰ পৰা শিৱসাগৰত অনুষ্ঠিত হৈছে বিজেপিৰ যুৱ মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক প্ৰথমবাৰৰ বাবে গুৱাহাটীৰ বাহিৰত অনুষ্ঠিত হোৱা দুদিনীয়া কাৰ্যনিৰ্বাহক উপলক্ষে পুৱাৰে পৰা উদুলি মুদুলি হৈ পৰিছে অ' এন জি চিৰ আৱাসিক এলেকা ডক্টৰ ভূপেন হাজৰিকা অস্থায়ী মঞ্চ তথা প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা এই কাৰ্যনিৰ্বাহক সভাৰ পৰাই এক প্ৰকাৰে 2021ৰ বিধানসভাৰ নিৰ্বাচনৰ ৰণধংকা বজালে গেৰুৱা দলটোৱে কিয়নো প্ৰথম দিনাই কাৰ্যনিৰ্বাহক সভাত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী মন্ত্ৰী যোগেন মোহন সাংসদ কামাখ্যা প্ৰসাদ দাসৰ পৰা যুৱ মৰ্চাৰ নেতৃত্ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আগন্তুক নিৰ্বাচনত বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটে চৰকাৰ হৈ ৰাজ্যত পুনৰ শাসন চলাব বুলি দাবী কৰে ভাৰতীয় জনতা পাৰ্টীয়ে মিত্ৰজোঁটৰ সৈতে পুনৰ চৰকাৰ গঠন কৰিব এই কথা নিশ্চিত আৰু সমগ্ৰ অসমৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীয়ে নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনে 2016 চনৰ পৰা এতিয়ালৈকে কৰা কাম কাজৰ প্ৰতি ইপিনে নতুন দল সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ ভাষ্য যি লতাৰ শিপা নাথাকে সেই লতা কেতিয়াও দীৰ্ঘকালৰ বাবে জীয়াই থাকিব নোৱাৰে এটা কথা মই কৈছো আৰু এতিয়াও কম যে আমাৰ শিপাছ বহুত শিপা শক্তিশালী কাৰণ যোৱা দিনবিলাকত আমি দেখিলোঁ ৰাইজৰ মাজত পঞ্চায়ত ইলেকশ্যনত দেখিছোঁ উপ নিৰ্বাচনত দেখিছোঁ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পৰিস্থিতি উদ্ভৱ হৈছিল যদিও কিন্তু শেষত ৰাইজে আমাকে আঁকোৱালি লৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে পতাকা উত্তোলনেৰে শুভাৰম্ভ কৰে যুৱ মৰ্চাৰ দুদিনীয়া কাৰ্যনিৰ্বাহক সভা মঞ্চত উঠাৰ পৰিৱৰ্তে টাই আহোম পৰম্পৰা অনুসৰি পুৱা ফুৰ্লাং পূজাত অংশ লয় মুখ্যমন্ত্ৰী সোণোৱাল ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসসহ আনসকলে ইপিনে মুখ্যমন্ত্ৰীসহ ৰাজ্যিক বিজেপিৰ নেতৃত্বই অনুষ্ঠানত ব্যস্ত থকাৰ সময়তে সামগ্ৰিক উন্নয়ন নকৰা আৰক্ষীৰ উপ পৰিদৰ্শক পদৰ পৰীক্ষা কেলেংকাৰীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে আছোৱে কেমেৰা পাৰ্চন অমিত আৰু মোহনৰ সৈতে শিৱসাগৰৰ পৰা ভাস্কৰ জ্যোতি দাস DY365